তো গাইস, আমি বিশেষকে মই টেম্পু চলাবলৈ আহিলোঁ দেখিলে বহুত ঢিলা আহিলে টেম্পু চলাবলৈ আহিলোঁ। আপোনালোকে আশীৰ্বাদ কৰক মই যে অতি শীঘ্ৰে অলপ পইচা জলদি কামানি কৰোঁ আৰু ধুনীয়াকৈ এটা ভিডিঅ' বনাব পাৰোঁ যে, আৰু বহুত বেছিকৈ প্ৰব্লেম হয় যে দুভাগে মই টেম্পু চলাবলৈ আহিলোঁ। এতিয়া মোৰ লগৰটো আৰু মই দুটাই মিলি টেম্পু চলাই আছোঁ আৰু এইটো দেখক অৰুণাচলৰ ৰাস্তা বহুত বেয়া, ভাল বেয়া দেখিছে নাই, বহুত বেয়া একদম, মানে ৰাস্তাটো ক'বলৈ বাকী নাই, দেখিছে নাই মোবাইলটো কেনেকৈ হেলিছে। তো গাইজ, অতি শীঘ্ৰে বহুত জলদি ভিডিঅ' বনাম, আপোনালোকৰ অলপ আশীৰ্বাদ কৰক, মোৰ অলপ প্ৰব্লেমৰ কাৰণে টেম্পু চলাবলগীয়া হৈছে। ধন্যবাদ। চিটিৰ কেপাচিটি ভালেই আছে এইটো টেম্পু, এই টেম্পুটো বিশেষকৈ আমি মানে অলপ বহুত ফাইনেন্সিয়েল প্ৰব্লেম হৈ আছে, সেইটো কাৰণে অলপ কষ্ট হৈ আছে, বিশেষকৈ বহুত জলদি আৰু এটা কমিটিভ মই দিম, আপোনালোকে মোৰ ভিডিঅ'টো।